নমস্কার, এই বিশেষ সম্প্রচার মাজত আপনাদের স্বাগতম। মই প্রাঞ্জল। 25 বছৰত 14খন ৰাজ্যত 1200টাতকৈ অধিক চুৰিৰ ঘটনা। কব বিচাৰিছো এজন কোটিপতি চুৰৰ আখ্যা। এই কোটিপতি চুৰজন এলাপেচা চুৰ নহয়। সেডান গাড়ীত ঘূৰে, কৰ্পৰেট লাইফষ্টাইল কটায়, কিন্তু যেতিয়া চুৰি কৰিবলৈ যায় তেতিয়া সাধাৰণ বিভ্ৰান্তি থাকে। মানুহে ধৰিবই নোৱাৰে চুৰ নে অন্য কিবা। এই কোটিপতি চুৰটোৱে মুম্বাই পুনেত বহু কোটি টকীয়া সম্পত্তি গঢ়িছে। ফ্লেট আছে, বিলাসী গাড়ী আছে, বিলাসী ঘৰ আছে আৰু আন আন কিবা কিবি প্ৰতিষ্ঠানো খুলি ৰাখিছে কেৱল চুৰিৰ টকাৰে। চুৰি কৰে কেৱল সোণৰ অলংকাৰ আৰু নগদ ধন, যাতে চুৰি কৰি ধৰা নপৰে। কাৰণ অন্য সামগ্ৰী চুৰ কৰিলেই সেই চুৰটো ধৰা পৰিব, অন্য সামগ্ৰীবোৰ যিকোনো ঠাইত ধৰা পৰাৰ সম্ভাৱনা থাকে। কিন্তু যেতিয়া নগদ ধন আৰু সোণৰ গহনা চুৰ কৰিব তেতিয়া ধৰা পৰাৰ বিশেষ সম্ভাৱনা নাথাকে। নাম হৈছে নদীম কুৰেশ্বি, বয়স হৈছে 45। নদীম কুৰেশ্বি নামৰ এই 45 বছৰীয়া চুৰটো অতি পাকৈত চুৰ। আজিৰ চুৰ নহয়, কৈশোৰ অৱস্থাৰ পৰাই চুৰি কৰি আহিছিল আৰু আজি কোটিপতি চুৰ হৈছে। কৈশোৰ অৱস্থাত যেতিয়া পঞ্চম শ্ৰেণীলৈকে তেওঁ পঢ়িছিল, তাৰপাছতে অধ্যয়ন বাদ দিবলগীয়া হৈছিল। সেই অধ্যয়ন যি বাদ দিলে তাৰপাছত আৰু অধ্যয়নৰ কথা নাপাতিলে বা পঢ়া শুনাৰ কথা নাপাতিলে। ঘৰৰ পৰা ওলাই গ'ল, ওলাই গৈ চুৰি কৰা কামত সিদ্ধহস্ত হৈ পৰিল। প্ৰথমে গৰু চুৰ কৰিছিল, খেতিপথাৰত থকা গৰুবোৰ চুৰ কৰি বিক্ৰী কৰিছিল সেই কৈশোৰ অৱস্থাৰ পৰা। আৰু গৰু চুৰ কৰি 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 আজি মানুহৰ বাসগৃহত চুৰি কৰে, মানুহৰ বাসগৃহত প্ৰৱেশ কৰি সোণৰ অলংকাৰ আৰু ধন লুটি লৈ যায়। নদীম কুৰেশ্বি এলাপেচা চোৰ নহয়, 32টাতকৈ অধিক গোচৰ আছে এই চোৰটোৰ। 14খন ৰাজ্যত যিহেতু চুৰি কাৰ্য সংঘটিত কৰিছে, 1200টাতকৈও অধিক চুৰি ঘটনা এওঁ সংঘটিত কৰিছে আৰু সফল ৰূপত ইয়াক পৰিণাম দিছে আৰু বহু লোকক সৰ্বশান্ত কৰিছে। নদীম কুৰেশ্বিয়ে এনে কিছুমান মানুহক নিৰ্বাচন কৰি লয় যিবোৰ মানুহৰ বাসগৃহ বহুদিন ধৰি তলাবন্ধ হৈ নাথাকে। হয়তো কোনোবা ফুৰিবলৈ যায়, হয়তো কোনোবা অফিচৰ কামৰ বাবে দুই তিনিদিনৰ বাবে বাহিৰলৈ যায় আৰু সেইবোৰ মানুহক ফ'ল' কৰি থাকে আৰু সেই মানুহবোৰ যেতিয়াই গুচি যায় তেতিয়াই তেওঁলোকৰ অট্টালিকাত প্ৰৱেশ কৰি এক বিশেষ কৌশলেৰে চুৰি কাৰ্য সংঘটিত কৰে। সেই কৌশলটো অৱশ্যে আৰক্ষীৰ তৰফৰ পৰা এতিয়ালৈকে আমাক জনোৱা হোৱা নাই বা নদীম কুৰেশ্বিয়েও স্পষ্টভাৱে সেইখিনি কথা কৈ দিয়া নাই। নদীম কুৰেশ্বিৰ ওপৰত জেৰা চলি আছে, কিন্তু জেৰাকালতো বহু কথা লুকুৱাবলৈ চেষ্টা কৰি আছে। এতিয়া যদি সম্ভৱ হয় এই নদীম কুৰেশ্বিৰ ওপৰত অন্য প্ৰকাৰৰ জেৰা চলিব পাৰে, যিটো জেৰা বৈজ্ঞানিক জেৰা, যিটো জেৰাৰ জৰিয়তে মিছা কথাবোৰ সঁচালৈ ৰূপান্তৰিত কৰিবলৈ চেষ্টা কৰা হ'ব আৰু মুখৰ পৰা সঁচা কথাবোৰ উলিয়াবলৈ চেষ্টা কৰা হ'ব। আৰু এই নদীম কুৰেশ্বিয়ে ইমান কোটিপতি হ'ল একমাত্ৰ চুৰিৰ জৰিয়তে। চুৰি কৰিলে, লোকৰ ধন সম্পত্তি নিজৰ কৰিলে আৰু সেই ধন সম্পত্তিৰ জৰিয়তেই বিশাল অট্টালিকা গঢ়িলে। মুম্বাই, পুনে এইবোৰ স্থানত তেওঁৰ সম্পত্তি আছে, লগতে আন আন প্ৰান্ততো সম্পত্তি গঢ়াৰ বাবে তেওঁ চেষ্টা কৰি আছে। 2021 চনতহে নদীম কুৰেশ্বি আৰক্ষীৰ হাতত ধৰা দিলে। তাৰ আগতে কিন্তু নদীম কুৰেশ্বিয়ে মুক্ত মনেৰে মুকলিভাৱেই চুৰি সংঘটিত কৰি আহিছিল, ভাৰতবৰ্ষৰ বহু ৰাজ্যৰ আৰক্ষীক নাকত ধৰি চাকত ঘূৰাই আহিছিল। নদীম কুৰেশ্বিৰ এটা বিশেষ বৈশিষ্ট্য হ'ল যে চুৰি কৰাৰ সময়ত নদীম কুৰেশ্বিয়ে বিশেষ ধৰণৰ চাধা মুখত লৈ লয় আৰু সেই চাধা লৈ তেওঁ চুৰি কাৰ্য সংঘটিত কৰে। আৰু নদীম কুৰেশ্বিয়ে চাধাৰ নিচাত মত্ত হৈ চুৰিৰ ঘটনা সংঘটিত কৰে বুলিও এটা বিশেষ দুৰ্নাম আছে। যি কি নহওক, নদীম কুৰেশ্বিৰ ওপৰত বৰ্তমান জেৰা চলি আছে। ইয়াৰ পূৰ্বে ৰাজস্থান আৰক্ষীয়ে তেওঁক কৰায়ত্ব কৰিছিল, তাৰপাছত দিল্লীৰ তিহাৰ জেলত তেওঁক ৰখা হৈছিল আৰু শেহতীয়াকৈ পশ্চিমবংগ আৰক্ষীয়ে নিজৰ জিম্মাত লৈছে আৰু পশ্চিমবংগ আৰক্ষীয়ে বহুকেইটা ঘটনাৰ সন্দৰ্ভতেই নদীম কুৰেশ্বিৰ ওপৰত তদন্ত চলাই আছে। কিন্তু আপুনি ভাবক এবাৰ, কেনেধৰণে এটা চোৰে কৰ্পৰেট লাইফ কটাই আছে, কেনেধৰণে এটা চোৰে চিডান কাৰত ঘূৰি বিলাসী জীৱন কটাই আছে। লোকৰ টকাৰে ধনী হৈছে, লোকৰ টকাৰে ধনী হৈ কোটি কোটিৰ সাম্ৰাজ্য কৰিছে, কিন্তু এশ গৰু মাৰিলে যেনেধৰণে বাঘৰো মৰণ হয় ঠিক একেই হৈছে নদীম কুৰেশ্বি নামৰ এই 45 বছৰীয়া চোৰটোৰ। পঞ্চম শ্ৰেণীত পঢ়া বাদ দি
কৈশোৰ অৱস্থাৰ পৰাই গৰু চুৰি কৰিছিল আৰু তাৰপাছত এতিয়া মানুহৰ ঘৰত সিন্ধি দিয়ে। বহু মানুহৰ ঘৰত সিন্ধি দি লাখ লাখ কোটি কোটি টকা উত্তৰস্থ কৰি আনে আৰু তাৰপাছত নিজৰ সম্পত্তি গঢ়ে গৈ মানে ব্লেক মানিক হোৱাইট কৰাৰ যি প্ৰক্ৰিয়া ভাৰতত চলি আহিছে চুৰৰ মাধ্যমেৰে বা চুৰিৰ মাধ্যমেৰে এই নদীম কুৰেশ্বিও দুৰ্নীতি নহয় প্ৰকৃত অৰ্থত চুৰি কৰা টকাবোৰ আনি সেই চুৰি কৰা টকাবোৰক কেনেধৰণে হোৱাইট কৰিব পাৰি মানে সেইবোৰক লিগেল মানি কৰিব পাৰি তাৰ বাবে চেষ্টা চলায়। ইমান চালাক ইমান টেঙৰ এইটো চুৰ নদীম কুৰেশ্বি যে সেই টকাখিনি অযথা ব্যয় কৰি নিদিয়ে। যদিও শিক্ষা কম কিন্তু জানিছিল কেনেধৰণে সম্পত্তি গঢ়িলে লোকৰ চকুত ধূলি মাৰিব পাৰি, কেনেধৰণে সম্পত্তি গঢ়িলে ইনকাম টেক্সৰ বিভিন্ন দিশৰ পৰা হাত সাৰি থাকিব পাৰি। সেয়েহে সেই চুৰি কৰি অনা টকাবোৰকে হোৱাইট মানিলৈ পৰ্যবেক্ষিত কৰিছিল, অৰ্থাৎ নিজেই যেন কষ্ট কৰিহে সেইখিনি উপাৰ্জন কৰিছে তেনে এক ৰূপ দিবলৈ চেষ্টা কৰিছিল, যাৰ বাবে বিভিন্ন স্থানত ব্যৱসায়িক প্ৰতিষ্ঠানো গঢ়িছিল, ব্যৱসায়িক প্ৰতিষ্ঠানৰ জি এছ টি পৰ্যন্ত দিছিল, ইনকাম টেক্স ৰিটাৰ্ণ কৰিছিল প্ৰত্যেক বছৰেই, লগতে আন আন যিবোৰ ফৰ্মেলিটিজ আছে অৰ্থাৎ ট্ৰেড লাইচেন্সৰ পৰা আদি কৰি নিজৰ ব্যৱসায়ৰ বাবে সেই গোটেইখিনি উলিয়াই লৈছিল, অৰ্থাৎ আনুষ্ঠানিকভাৱে মানুহৰ চকুত ধূলি দিবলৈ বা আৰক্ষীৰ হাতৰ পৰা ৰক্ষা পৰিবলৈ যিখিনি প্ৰক্ৰিয়া আছে সেই প্ৰক্ৰিয়াখিনি এইগৰাকী নদীম কুৰেশ্বিয়ে গ্ৰহণ কৰিছে। আৰু এই কোটিপতি নদীম কুৰেশ্বি চুৰে যেনেধৰণৰ জীৱন যাপন কৰিছিল সাধাৰণ মানুহে দেখিলে কল্পনাই কৰিব নোৱাৰে যে তেওঁ প্ৰকৃততে এজন চুৰ আছিল। কিন্তু যেতিয়া চুৰি কৰিবলৈ যায় তেতিয়াই বেশভূষা সলনি হৈ যায় নদীম কুৰেশ্বি। এটা সাধাৰণ বেশভূষাত তেওঁ বিভিন্ন স্থানত প্ৰৱেশ কৰে, গৈ বহুদিন সেই স্থানসমূহ পৰ্যবেক্ষণ কৰে, কাৰ কাৰ ক'ত ঘৰ বা কি মানুহে কি চাকৰি কৰে, কি মানুহৰ কি ব্যৱসায়, কোনটো সময়ত ক'লৈ যায়, সকলো তদাৰক কৰি থাকে আৰু যেতিয়াই সুযোগ পায় তেতিয়াই চুৰিৰ ঘটনা সংঘটিত কৰে। কিন্তু বিশেষ তথ্যৰ ভিত্তিত বহুদিনীয়া প্ৰচেষ্টাৰ অন্তত, 25 বছৰীয়া প্ৰচেষ্টাৰ অন্তত, 25 বছৰ ধৰি এনেধৰণে চুৰি কাৰ্য সংঘটিত কৰি আহিছিল কিন্তু আৰক্ষীয়ে কোনে চুৰি কাৰ্য সংঘটিত কৰে সেইটো বিচাৰি উলিয়াব পৰা নাছিল। কিন্তু অৱশেষত 2021 চনত এটা বিশেষ চুৰিৰ ঘটনা য'ত দুটা ফ্লেটত একেলগে চুৰি কৰিছিল তেতিয়া CCTV এই নদীম কুৰেশ্বিৰ মুখমণ্ডল কিছু দেখা পোৱা গৈছিল। তাৰ পূৰ্বে কিন্তু ক'ত CCTV থাকে, কোন স্থানৰ পৰা তেওঁক কেপচাৰ কৰিব পাৰে সেই সকলোবোৰ গমি পিটি লৈছিল নবীন কুৰেশ্বিয়ে। কিন্তু সেইবাৰ ক'ৰবাত কিবা এটা ভুল হৈ গ'ল, হয়তো ভগৱানেও বিচাৰিছিল যে তই ধৰা পৰ, আৰু নদীম কুৰেশ্বিৰ ক্ষেত্ৰতো সেইটোৱেই হ'ল। আৰু এই কোটিপতি চোৰটো বৰ্তমান পশ্চিমবংগ আৰক্ষীৰ জিম্মাত আছে। এইখিনি কথাৰ পৰা আমি কি শিকিব পাৰোঁ? আমি শিকিব পাৰোঁ যে যিমানেই দুৰ্নীতি নকৰক কিয়, যিমানেই চুৰিৰ ঘটনা সংঘটিত নকৰক কিয়, পাপ পাপেই এদিন নহ'লেও এদিন ধৰা পৰিবই। কৰ্মা বুলি যে আমি কওঁ, কৰ্মফল পায় বুলি যে কওঁ, সেইটো বাস্তৱ সত্য। যি মানুহেই নহওক কিয়, আজি ৰাজত্ব কৰি আছে, বহু টকা দুৰ্নীতি কৰি আছে, কোটিপতি সাম্ৰাজ্য গঢ়িছে দুৰ্নীতিৰ টকাৰে বা চুৰিৰ টকাৰে, সেই মানুহজনৰ জীৱনৰ হয়তো অন্তিম সময়ত অথবা মধ্যভাগত বেয়া দিন আহিবই। আৰু এইটো চুৰৰ ক্ষেত্ৰতো সেইটোৱে হোৱা আমি দেখিবলৈ পালোঁ। আপোনালোকে কি মতামত আগবঢ়ায় কমেণ্ট বক্সত কমেণ্ট কৰি আমাক জনাওক। ধন্যবাদ।